ডিব্ৰুগড় জিলা ভাৰোত্তোলন প্ৰতিযোগিতা সম্পন্ন। পুৰুষৰ শাখাত মনোৰঞ্জন ঢেকিয়াল আৰু মহিলা শাখাত গৌৰীপ্ৰভা সোণোৱাল শ্ৰেষ্ঠ ভাৰোত্তোলক। ডিব্ৰুগড় জিলা ভাৰোত্তোলন সন্থাৰ তত্বাৱধানত ধোৱাপথাৰ কেচেৰুগুৰি যুৱ মঞ্চৰ উদ্যোগত ধোৱাপথাৰ কেচেৰুগুৰি ভাৰোত্তোলন কেন্দ্ৰ আৰু স্থানীয় ৰাইজৰ সহযোগত 34 সংখ্যক ডিব্ৰুগড় জিলা ভাৰোত্তোলন প্ৰতিযোগিতাখনি 4 আগষ্টত দিনযোৰা কাৰ্যসূচীৰে ধোৱাপথাৰ কেচেৰুগুৰি যুৱ মঞ্চৰ খেলপথাৰত অনুষ্ঠিত হয়। পুৱা জিলা সমিতিৰ পতাকা উত্তোলন কৰে জিলা সভাপতি ত্ৰিদীপ গগৈ আৰু উদ্যোক্তা সমিতিৰ পতাকা উত্তোলন কৰে আয়োজক সমিতিৰ সভাপতি মাধুৰ্য শইকীয়াই। ইয়াৰ পিছতে স্মৃতি তৰ্পণ কৰে বিশিষ্ট সমাজকৰ্মী ধৰ্মকান্ত বৰুৱাই। বৃক্ষৰোপণ কাৰ্যসূচী শুভাৰম্ভ কৰে গড়চিগা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষক অতুল বুঢ়াগোহাঁই। পানীবিল উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক কৃষ্ণ শইকীয়াই হাত ধৰা এক অনুষ্ঠানত জিলাভিত্তিক প্ৰতিযোগিতাখনি উদ্বোধন কৰে কমল বৰাই। জিলাভিত্তিক প্ৰতিযোগিতাখনিৰ আৰম্ভণিতে ভাৰোত্তোলনৰ প্ৰশিক্ষণ গ্ৰহণ কৰি থকা 13 বছৰৰ অনূৰ্ধ প্ৰশিক্ষাৰ্থীসকলক উৎসাহী কৰা উদ্দেশ্যে শিশুসকলৰ মাজত এক প্ৰতিযোগিতাও অনুষ্ঠিত কৰে। প্ৰতিযোগিতাত ল'ৰাৰ এই শাখাত প্ৰথম স্থান নয়নজ্যোতি মুৰা, দ্বিতীয় শশাংক শইকীয়া আৰু তৃতীয় স্থান লাভ কৰে অতনু দেৱে। গ্ৰুপ বিত প্ৰথম স্থান লাভ কৰে বিশ্বজিৎ শইকীয়া, দ্বিতীয় মানৱজ্যোতি শইকীয়া আৰু তৃতীয় স্থান লাভ কৰে অভিমন্যু বৰাই। গ্ৰুপ চি পদক লাভ কৰে মুন চাইদলে। গ্ৰুপ ডি পদক লাভ কৰে ডি কে ডব্লিউ চি দলৰ ক্ৰমে অৰ্ণৱ হৰিদেৱ শইকীয়া আৰু প্ৰণৱজ্যোতি বকলিয়ালে। প্ৰতিযোগিতাত ছোৱালীৰ এ গ্ৰুপত প্ৰথম স্থান লাভ কৰে ডি কে ডব্লিউ চি দলৰ অনন্যা কোচে আৰু দ্বিতীয় আৰু তৃতীয় স্থান লাভ কৰে অসমী সংঘৰ বৃষ্টি বৰগোহাঁই আৰু আৰতী দেউৰীয়ে। গ্ৰুপ বি শাখাত 3টা স্থান লাভ কৰে ডি কে ডব্লিউ চি দলৰ ক্ৰমে কৃষ্ণামণি খনিকৰ, দীপ্তিৰেখা বৰুৱা আৰু মুন্মী আৰান্ধৰাই। প্ৰতিযোগিতাখনিত ল'ৰাৰ ইউথৰ 49 কেজি শাখাত প্ৰথম 3টা স্থান লাভ কৰে হীৰকজ্যোতি শইকীয়া, যীশুৰাজ শইকীয়া আৰু ঋতুপন বৰুৱাই। 55 কেজি শাখাত শ্যামল চেতিয়া, 61 কেজি শাখাত 61 কেজি শাখাত দেৱাশিষ মেচ, 67 কেজি শাখাত প্ৰথম অঞ্জন গগৈ, অধিৰাজ গগৈ আৰু 73 কেজি শাখাত প্ৰথম বিকিৰণ ঠেংগাল। বিচাৰকসকলৰ আহাৰ বিৰতিত স্থানীয় উদীয়মান ছাত্ৰীসকলে প্ৰদৰ্শন কৰা কোচ ৰাজবংশীৰ জনগোষ্ঠীয় কোষাণ নৃত্যই সকলোকে আপ্লুত কৰিলে। ব্ৰিঅ' ৰিপৰ্ট, অসম টুডে'।